আজি আহিলোঁ বালাজী মন্দিৰলৈ বেছি দূৰ নহয় বাৰু ওচৰতে সেইবাবে অকণমানি জানি অকণমান উলিয়াই আনিলোঁ দেউতাকো ঘৰতো আছিলে আৰু প্ৰায় চাৰে চাৰিটামান বাজিছে এইখিনি সময়তে আহিছোঁ আৰু পৰিৱেশটো খুব ধুনীয়া লাগে গৰম দিনত খুব ভাল লাগে ঠাণ্ডা পৰিৱেশ বতাহও মাৰি থাকে আৰু আমি পিছে মন্দিৰৰ ভিতৰত নোসোমাওঁ আজি অকণমানিজনীয়ে আগতে দৰ্শন কৰিছে ভিতৰত এইফালে ভিতৰলৈ যায় আৰু এইফালে বহাৰ সুবিধা আছে আৰু অকণমানি ল'ৰা ছোৱালীবিলাকে খেলাৰো খেলাৰ মানে নিজেই খেলাৰ সুবিধা আছে আৰু খেলাৰ মানে সৰু ল'ৰা ছোৱালীবিলাকক খেলাৰ কোনো সঁজুলি নাই ঘৰৰ পৰা বল চল লৈ আহিলে খেলিব পাৰে নিজেই আমি কিন্তু তেনেকৈ একো লৈ অহা নাই আৰু মুকলি পৰিৱেশ যিহেতু সেইকাৰণে ইয়াতে অকণমান উলিয়াই তাইক লৈ আহিছোঁ ঘৰত যিহেতু আমনি পায় অকণমানি ল'ৰা ছোৱালীবিলাকে কিমান সোমাই থাকিব সেইবাবে লৈ আহিলোঁ উলিয়াই অকণমান আৰু ইয়াতে অকণমান খেলাম খেলাই মেলি সোনকালে আকৌ গুচি যামগৈ আৰু গৰম দিনত খুব ভাল লাগে ঠাণ্ডা একেবাৰে বতাহ মাৰি থাকে দেই আৰু আপোনালোকৰ লগতো বোলো ভিডিঅ'টো শ্বেয়াৰ কৰোঁ ভিডিঅ'টোৱেই আজি বুলি কৈছোঁহে ভিডিঅ'টোত কিন্তু মোৰ যোৱা দুদিনেই হ'ল বাৰু ফেচবুকত যেনেকৈ ফটো দিছোঁ আৰু অকণমানি সৰুকৈ এটি ভিডিঅ'ও দিছোঁ যিসকলে চাইছে তেওঁলোকে গম পাইছেই বাৰু এইটো অকণমান দীঘলকৈ ভিডিঅ' কৰি ৰাখিছিলোঁ যামগৈ আৰু দেই গধূলি দেখিছে নাই লাইটো জ্বলিলে সন্ধিয়াও হ'ল যামগৈ ছোৱালীজনীয়ে অকণমান খেলিলে তাকে খেলাই তাই মনটো এতিয়া ভাল লাগিব আৰু ঘৰত গৈ ধুনীয়াকৈ দীঘলকৈ অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ দিবৰ কাৰণে সময় পোৱা নাছিলোঁ আজি বোলো দি দিওঁ আৰু ভিডিঅ'টো বাৰু লৰি থাকিলে মানে কৰা বৰ ভাল নহ'ল মোবাইলটো লৰি থাকিলে তথাপিও দিলোঁ আপোনালোকৰ কাৰণে আগবঢ়ালোঁ মন্দিৰৰ ভিতৰৰ ভাগ গ'লে মই যিহেতু নুসুমালোঁ আৰু দেখুৱাবলৈও নহ'ল এতিয়া একেবাৰে আগৰ পৰা একেবাৰে শেষৰ ভাগ পালোহি মন্দিৰৰ ইয়াতে স্কুটি ৰাখিছিলে ইয়াৰ পৰা এতিয়া যামগৈ আৰু আৰু সন্ধিয়া সময়ৰ পৰিৱেশটো মন্দিৰৰ সঁচাকৈ খুব ধুনীয়া লাগে চাৰিওফালে লাইট জ্বলি যায় যিহেতু মানে খুব ধুনীয়া পৰিৱেশ আৰু দেখিছেনে ইমান সুন্দৰ পৰিৱেশ আৰু মুকলি মনটো মানে ভালেই লাগি যায় ইয়ালৈ আহিলে মাজে সময়ে প্ৰায় দেউতাক ঘৰত থাকিলে অহা হয় বাৰু আমাৰ তাইক উলিয়াই আনো অকণমান এজনীক ইয়ালৈকে তাৰ পৰা আজিৰ ভিডিঅ'টি ইমানখিনিয়ে আছিলে আকৌ অন্য এটা ভিডিঅ'ত আপোনালোকক মই লগ পাম ভিডিঅ'টি মানে কি পালে কি নাপালে সেইটো নাজানো কিন্তু আপোনালোকৰ কাৰণে আগবঢ়াই দিলোঁ আৰু দেই ভাল পালে বুলি আশা কৰিম